ইয়াত ফোন এটা কৰা নাই, ইমান ফোন কৰি আছো, ৰিসিভ নকৰে ফোন এটা। সানডে প্ৰগ্ৰাম চালা, আজি ফোন ৰিসিভ কৰা নাই। তাক ৰাতিপুৱা ফোন কৰি আছো, এবাৰ উঠোৱা নাই। এটা কাম কৰ না, গোটৰ আপোনাৰ নম্বৰটো আছে, তেওঁক ফোন লগা। If that helps. খুৰা গৌতম আছে নেকি? ঠিক আছে ঠিক আছে। কি হ'ল হ'ল কি কি গাৰ্লফ্ৰেণ্ডে তাৰ মেনেজাৰবিলাক তাকেতো খাই খাই ওলাই দিম মানে কি। আরে এইটো এইটো রেট হয়, এইটো মার্কেটত চলি আছে, এইটো আমাৰ অরিজিনাল রেট হয় না দাদা? হ্যালো হ্যালো কি শো ক্যান্সেল, আমি বলে ওভার চার্জ করি আছে। আবে তেতিয়ালে ইমান ভালকে কিয় কথা পাতি আছো বে? মুটো তেমা সুদি আছে, বল কইটা গুজারাত ভাঙি থৈ আওঙ্গে, নলে এনেকে এক্সপ্লোড কইতে বহতা। আবে তাক সবে চিনি পায় আর আমাক কোনেও না পায়, তাক মারিলেও তার একো নহয়, ই ধুনিয়াকে ভিক্টিম কার্ড প্লে করে মানুষের সিম্পেটি খাব, সাফার করিব গুনে। আমি আমি আর আমার বেঞ্জে কবাত পড়ি থাকিব। আবে বেন্ডর কথা যে কইছে, হিজে কলে আমি ওভারচার্জ করু বলি, এটু স্ট্যান্ডার্ডের হবে বেন্ডর, আমি চলিম কেনেকে? আবে এটু হসা কথা যে আমাক কোনেও চিনি না পায়। উই আর নট বার্তালাপ, দে আর নট কালটিভেটরস, দে আর ফার মোর বেটার দ্যান আস, বুঝিছ? উই আর নো ওয়ান, সেই কারণে মানুষে আমাক পাত্তা নিদিয়ে। সা এতিয়াও সময় আছে, অকণমান কম্প্ৰমাইজ কৰিব লাগিব ভাই। কিমান কম্প্ৰমাইজ কৰিম ভাই? হা সৰু কম্প্ৰমাইজ কৰি ডাঙৰ হৈছোঁ, এইবাৰ যদি কম্প্ৰমাইজ কৰিবলৈ হয় ৰাস্তা ৰাস্তাত আহি যাম। বঢ়িয়া, নাই নাই গৌতমে ঠিক কথা কৈছে, বঢ়িয়া। একো খেন্তাডাল কৰিব পৰা নাই ন আমি, হা উই জাষ্ট ডুইং নাথিং। কোনোবা মানুহৰ মুখত আমাৰ বেণ্টৰ নাম লোৱা শুনিছ কেতিয়াবা? নাই শুনা ন? আৰু নুশুন, মই এইটো জানো। আৰু এইডাল এইডাল এই কি এইডাল জেং বইজ, এইডাল কি বেণ্টৰ নাম হ'ল খেন্তা? এই কি আগতে কি আগতে তো খুব ফুটি পাইছিল, এটা তো নামটো ঢেকে লগা হল। মদ খাই নিচা হওয়ার পিছত মই এপ্রুভ করা নাছিল, তহতে এপ্রুভ করেছিলি নাম। মদ খাই লওয়া ডিসিশন বোর রাইট ডিসিশন। গাইস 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 কাম ডাউন প্লিজ কাম ডাউন, কাজিয়া করলে একো নহয় বুঝছ? আমি মিউজিক ফেমাস হব কারণে নকরো তো, আমি জেনুইনলি ভাল পাওয়ার কারণে মিউজিক করো বুঝছ? আর এনেকুয়া নহয় কি আমি অরিজিনাল মিউজিক বনাব নখোঁজো, আমারও মন যায়, আমার তো প্ল্যানিং চলি আছে। বাট আর সং হ্যাজ টু বি অনেস্ট টু আস টু, জয়ন্ত হাজারিকার দরে। প্লিজ আকো জয়ন্ত হাজারিকার স্টার্ট নকরবি প্লিজ, কলেজৰ দিনৰ পৰা শুনি আছো, কামো খাই গৈছো বে। এনেই চিঞৰি থাক, হ'ল নে নাই? গাহৰি এক কিলো ল আৰু ৰুমলে বল, বিয়া লাগে বিয়া লাগে। খুৰা গৌতম আছে নেকি? হঠাৎ কি হৈ গ'ল একো বুজিব পৰা নাই, মই পৰহি একেলগে আছিলোঁ দুয়োটা।
কিবা এটা অশান্তি লাগি আছে মন মোৰ আমাৰ কাৰণে বেছি বেয়া লাগি আছে আবেই এমাহত ঠিক হৈ যাব আমি এটা বেসিস নোহোৱাকৈ কেনেকৈ চলিম মোৰ গণ্ডগোল হৈছে নেকি বে কি আই চি ইউত আছে যাতা নহ'ব আবে তই এইটো কৈছিল দেখোন পাৰ্চনেল প্ৰব্লেম বেণ্ডৰ প্ৰায়ৰিটি নহয় বুলি মই জানো যে টাকা বেয়া আৰু বেয়া লাগিছে তাৰ কাৰণে কিন্তু আমি নাজানো টু বি অনেষ্টলি কিমান দিন সোমাই থাকে তাৰ এমাহ প্ৰায়ৰিটিজৰ কথা মোক নকবি এটলিষ্ট সেইটো মোতকৈ বেছি ভালকৈ তোৰ শিকিবলগীয়া আছে আজি যদি আই চি ইউত গৌতম নাথাকি তই থাকিলিহেঁতেন আৰু যদি আমি বাহিৰত বহি ড্ৰামাৰৰ কথা পাতি থাকিলোহেঁতেন দেন তোৰ ভাল লাগিলহেঁতেন তয়ো জান যে টেৰামায়ৰ শ্ব'টো আমাৰ কাৰণে কিমান ইম্পৰ্টেণ্ট মই জানো কিন্তু এইটো চিটুৱেশ্যনত কৰিব নোৱাৰি ন জিটি কিবা তৰ্কা তৰ্কি কৰি আছা যেন লাগিছে কিবা হৈছে নেকি নাই কৰা একচুৱেলি গৌতমৰ ৰিকভাৰ কৰাৰ চান্স খুব কম অপাৰেশ্যনটো কৰিব লাগিব যদি লেট হয় উই মাইট লুজ হিম আৰু টু বি ভেৰি অনেষ্ট আই এম বেংকক্রাপ্ট নাও আচ্ছা তোমালোকেতো গান গায়ে চলিব লাগিব মিউজিক ইজ ইয়ৰ ৰিলিজন ধৰ্ম তোমালোকে কেতিয়াবা এটা নাম শুনিছানে সুৰ বাহিনী এজন বিখ্যাত মিউজিচিয়ানৰ এটা বিখ্যাত ইনিচিয়েটিভ সুৰ বাহিনী সেইটো আছিল 1976ৰ কথা আমাৰ ৰাজ্য অসমখনৰ চাৰিওফালে ভয়ানক বানপানী বানৰ সংহাৰ মানুহৰ অভাৱ অনাতন কান্দোন বেমাৰ ৰাজাৰ এনেকুৱা এটা অৱস্থা এনেকুৱা এটা অৱস্থাত সেই মানুহজনে হাতত এখন গীটাৰ লৈ ৰাস্তালৈ ওলাই আহিল গান গাবলৈ নিজৰ মানুহখিনিৰ কাৰণে নিজৰ মাতৃভূমিৰ কাৰণে এতিয়া শুনক বিতং বাতৰি এসপ্তাহ ধৰি হৈ থকা নেৰানেপেৰা বৰষুণৰ ফলত কাজিৰঙা মাজুলী ডিব্ৰুগড়কে ধৰি দাঁতি কাষৰীয়া বহু অঞ্চল এতিয়া বানৰ কবলত পৰিছে লগতে নামনি অসমৰ বহু ঠাই এতিয়া পানী জলত হৈছে উজনি আৰু নামনি অসমৰ গাঁও প্লাবিত হৈছে হেজাৰ হেজাৰ লোক গৃহহীন হৈ পৰিছে বানত ক্ষতিগ্ৰস্ত এলেকাৰ পৰা গৈ বহু লোকে এতিয়া মথাউৰি আৰু ওখ ঠাইসমূহত আশ্ৰয় লৈছে পশুধনৰো বিস্তৰ ক্ষতি হোৱাৰ বাতৰি পোৱা গৈছে যোৱাকালিৰ পৰা এনেকেই বৈ থকা দেখিছোঁ তোমাক ফুলদাক লগ কৰিব নোযোৱা নেকি ৰেকৰ্ডিং কি হ'ব এইচ এম ভি মানুহজনে কল কৰিছিলেই দেখোন সেইদিনা এনেকৈ বৈ থাকিলে কিবা হ'ব জানো আধাতকৈ বেছি অসম এতিয়া পানীৰ তলত তুমি কৈছা ৰেকৰ্ডিঙৰ কথা সেইটো তোমাৰ কাম হয় ৰাণা মই কাৰো অধীনত চাকৰি নকৰোঁ যদি মোৰ একো নহয় সংগ্ৰাম কৰিম বাটত মডাৰ্ণ ষ্ট্ৰীট ছিংগাৰ হৈ গান গাম এনেকৈ কটাম মোৰ জীৱন তুমি কি কৈ আছা এবাৰ ৰাজাৰ কথা ভাবি চোৱা তাৰ এতিয়া মাত্ৰ ছয় বছৰ ডিচিজনবোৰ ভাবি চিন্তি লোৱা Thank you.
আমি শিল্পী মানুহ। আমি যি কৰোঁ নিজৰ কাৰণে কৰোঁ, নিজৰ ছেটিছফেকশ্যনৰ কাৰণে। বিচাৰিলে আমি বহুত কিবা কিবি কৰিব পাৰোঁ। ইম্পচিবল, তই জান আমাৰ এটা বেণ্ড মেম্বাৰ নাই, ভাবিছা কথাটো? এবাৰ গীটাৰ লৈ পথত নামি নিজৰ মানুহখিনিৰ কাৰণে গান গাম। আবে আমি এনেকে পথত ওলাই গ'লে মানুহ জড়িত হ'ব জানো? মই কথা পাতি ল'ম। এইখিনি সময়ত মোৰ কাৰণে এইটো বেছি প্ৰয়োজনীয়। মানুহে মোক মৰম দিছে, মানুহৰ কথা মই ভাবিব লাগিব ন? তুমি বুজা নাই ৰাণা, যি হ'ব দেখা যাব। সেউজাই গৈছিল সপোনকে খেদি, এ ভতিয়নী নৈতে নাওখনি মেলি। সেউজাই গৈছিল সপোনকে খেদি, এ ভতিয়নী নৈতে নাওখনি মেলি। এ বল ঐ এউজাই বল, এ কলিয়া দাৰে ঐ চানিলে ঐ বেলি। এ ধুমুহাই আগছিলে বাটকে ঐ আজি। হেই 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 হেয়া, হেই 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 হেয়া, হেই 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 হেয়া। এতিয়া কি কৰিম বে আমি? I told you this was not going to happen anyway. People have become more selfish. আগৰ দিনৰ মানুহবোৰে দুখ বুজি পাইছিল বে, এতিয়া একো নহ'ব আৰু। কিন্তু এটা কথা, গৌতমে আমাক কিয় কোৱা নাছিল তাৰ কথাবোৰ? আমি নিশ্চয় কিবা এটা কৰিলোঁহেঁতেন। হেল্ল' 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 চেক চেক, সকলোলৈকে নমস্কাৰ। আমি জানো বা আপোনালোকে আমাক চিনি নাপায়, চিনি পাবলগীয়া কাম কৰা নাই বাৰু এতিয়ালৈকে। আমি গম পাওঁ আপোনালোক ব্যস্ত, মাত্ৰ 5 মিনিট সময় বিচাৰিছোঁ আপোনালোকৰ। আমাৰ এজন ফ্ৰেণ্ড আছে, মৰিব নে বাচিব আমি নাজানো, ট্ৰিটমেণ্ট চলি আছে তাৰ। ট্ৰিটমেণ্টত বহু পইচা লাগে, বহুত মানে বহুত বেছি পইচা। আমি যিখিনি পাৰোঁ দিছোঁ, এণ্ড অনেষ্টলি স্পিকিং আমাৰ ওচৰত ইমান পইচা নাই, আৰু মানুহ এজন এনেকৈ মৰিব দিব নোৱাৰি, বচাব লাগিব কিবাকে। And we need help. আপনালোকৰ পৰা সহায় লাগে আমাক, প্লিজ হেল্প আছ। জয়ন্ত হাজৰিকাৰ ফেন আছিল সি, তেখেতৰ কথা প্ৰায় কৈ থাকে আমাক, আইডল হিচাপে লৈছিল। মোৰ মনত আছে তাৰ মুখত শুনা জয়ন্ত হাজৰিকাদেৱৰ কিছু কথা। আজি মই যি ক'ম সুৰেদি কথা কওঁ। মই সুৰ ভাল পাওঁ আৰু এই গোটেই পৃথিৱীখন সুৰৰ তৰংগেৰে ভৰপূৰ।
rise up high. I wanna see the sun rays through the moonlight. Rise up night, I wanna see the stars falling down from the up sky. Rise up night, I wanna feel the midnight summer for the first time. Esati rongore ronga puhara jiko ro Esati rongore ronga puhara jiko hera hera olektorare akakhruko hera Luka Luka Hukula hevalir kula tenior Luka Jipa Jipa Tulunga naore bothate khopun Jipa Gula Gula Kola moroha pahit no tar ki khuba বহুত দিনৰ মূৰত এটা ভাল লাইভ পাৰফৰ্মেন্স চালো তোমালোকৰ মিউজিক ৱৰ্ল্ড ক্লাছ থেংক ইউ আই এম গ্লেড দেট এইটো তোমালোকৰ অন কম্পজিচন থেংক ইউ দাদা তোমালোকৰ বেণ্ডটোৰ নামটো কি আমাৰ বেণ্ডটোৰ নাম জেংগো সুৰ বাহিনী হে যায় গৈছিল সপোনকে খেদি ভতিয়নি নৈতে নাও খনি মেলি সেউজায়ে গৈছিল সপোনকে খেদি এ ভতিয়নি নৈতে নাও খনি মেলি এ বল এউজায়ে বল এ কলিয়া দাৱৰে ঐ চানিলে ঐ বেলি এ ধুমুহাই আগছিলে বাটকে ঐ আজি হে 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 হেয়া হে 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 হেয়া Hey, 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 yeah. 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 Hey, hey, hey.